তুমি মোৰ বাবে মাৰ খাইছা সেইবাবে মই তোমাৰ দেউতাৰ বাবে সময় উলিয়াইছো সমান সমান হৈ গ'ল হিচাপটো ষ্টেচনত গৈ হাততালি বজাই থাকো কি আকৌ ৰাহুলক এটেক কৰিছে মেডামৰ ঘৰখনৰ লগত আমাৰ ঘৰখনৰ মিলানি মিলাৰ কথা কৰ পৰা আহি নহয় মানে সহজনী মৰম লাগে যে গুৱাহাটীত বোলে বাহিৰৰ দৰে আণ্ডাৰগ্ৰাউণ্ড ফাইটছ হয় প্ৰফেচনেল জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত